As I have told you in my last video, যোনটো ৰুমত মই আছোঁ আৰ্যন উৎসৰ সেইটো আছে এইটো ৰুম so spacious আৰু ইয়াতে আছে bonfire কাৰণে প্লেচ which is my favorite in winter days. ৰুমটোত এন্টাৰ কৰিয়ে ৰাইট সাইডে পাব আমাৰ ওয়াশৰুমটো এটো বহুত বেছি ডাঙৰ হয় then after that এটো সাইডে ওয়াশৰুমৰ পৰা ওলাই ৰাইট সাইডে পাব আমাৰ বেলকনি খুলি পেলাই আমি ধুনিয়া এটা সিটিং এৰিয়া পাম যত ৰাতিপুৱাৰ চাহ কাপ ধুনিয়াকে এনজয় কৰি প্লানি আমি খাব পাৰিম move on to next day I wake up early in the morning just because to get the view then coffee banabo kane start korilu because morning cannot be happy with a coffee right jehetu bahirot asu by the way guys I'm so clumsy please ignore it जब भी मैं कुछ काम करती हूँ हमेशा गिरती पड़ती दूसरों को गिराती कभी कुछ गिरा देती हमेशा ऐसे ही होता है उसके बाद आ गया हमारा ब्रेकफास्ट एंड in the breakfast we have fresh orange juice which was very tasty I really like it and we have aloo paratha then eta asile omelette then asile roti puri maybe and curd sabzi and মই ভাবিছো বাহিৰত যদি আমি কফি খাইছিলো ততে বহিবলা খোৱা যোগ বেছি ভাল লাগিব ভিউ চাইছে এতে এটা ডাঙৰ সুইমিং পুলো আছে দেন তলতে যে দেখিছে এটো পুখুৰী হয় তাত মাছ আছিল আগতে কিন্তু এতিয়া হিসি পেলালে লাষ্ট যেতিয়া আহিছিলো তেতিয়া কিন্তু পুখুৰীটোত পানী আছিল এতিয়া আহক মই কি কাৰণে ৰুমটো লৈছো যে হেই বেলকনিখন দেখাও पता ये ओ यार ये देखो क्या है ভয় নাখাব গাইস মই জাস্ট এজনী কাকতি ফৰিন দেখিছিলো বহুত দিনৰ মূৰত কাৰণ এবোৰ আমাৰ ঘৰতে পাই হলে গুৱাহাটীত এবোৰ দেখা মানে বহুতে দিন হ'ল আৰু एंड लास्टली आई वुड लाइक टू से मुझे ये वीडियो बनाने के लिए किसी ने भी एक फूटा कौड़ी नहीं दिया है गाइस एटू कोनो कोलैबोरेशन बा पेड प्रमोशनशिप নহয় ইমান পৰ্যায় পোৱাগে নাই মই একচুয়ালি এটালৈকে কিন্তু মোৰ এই জায়গাডখ বহুত ভাল লাগে গুৱাহাটীৰ ওচৰে পাজৰে বা সোনাপুৰৰ ওচৰে পাজৰে যোন মানুহ থাকে যদি কিবা শৰ্ট ভেকেশন পাই কেতিয়াবা এদিন বা দুদিনৰ কাৰণে বলে ছুটি পাইছে তেতিয়া নিশ্চয় এই জায়গাডখলে আহিব পাৰে নট অনলি দ্য প্লেস বাট ইয়াৰে খানাটো মোৰ বহুত বেছি ভাল লাগে মোৰ পার্সোনাল ফেভারিট হয় যদি খুদে আপোনালোকে তেনেহলে চিকেন কাৰীটো বহুত ভাল লাগে আৰে মোৰ হোম স্টাইল নিজে যদি আপোনালোকে কয় যে এনেকে তেনেকে বনাই দিব লাগে তেখেতসকলে ইনস্ট্ৰাকশনটো দি দিলে হেতুকে ফলো কৰি প্লানি ধুনিয়াকে বনাই দিব সো ডু কাম ভিজিট হিয়াৰ এন্ড সি দিস লিটল ৰেবিটস বাই